জগত সভাত জিলিকিব চৰাইদেউ মৈদাম। আৰম্ভ হল বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্তিৰ প্ৰক্ৰিয়া। চৰাইদেউ মৈদামস্থলীত উপস্থিত হৈ ভিন্ন দিশ পৰ্যবেক্ষণ কৰিছে ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধিয়ে। দেওবাৰে দ্বিতীয় দিনৰ বাবে ইউনেস্কোৰ পৰ্যবেক্ষক লিম সিং সিয়ানে মৈদাম ক্ষেত্ৰৰ প্ৰতিটো মৈদামৰ লগতে পৰিদৰ্শন কৰে ঐতিহাসিক সমলসমূহ। পুৰাতত্ত্ব বিভাগৰ খনন কাৰ্য চলাই থকা মৈদামৰ গভীৰ অভ্যন্তৰতো প্ৰৱেশ কৰি ভিন্ন গুৰুত্বপূৰ্ণ তথ্য সংগ্ৰহ কৰে পৰ্যবেক্ষকগৰাকীয়ে। কেন্দ্ৰীয় আৰু ৰাজ্যিক পুৰাতত্ত্ব বিভাগৰ পৰাও সংগ্ৰহ কৰে যাৱতীয় তথ্য। বিশেষজ্ঞগৰাকীয়ে বাফাৰ জ'নত থকা মৈদাম তথা ঐতিহাসিক সমলসমূহৰ লগতে মৈদামস্থলীত থকা টাই সংগ্ৰহালয় পৰ্যবেক্ষণ কৰি দুপৰীয়া চলাপথাৰ গাঁৱত পৰম্পৰাগত টাই খাদ্য সম্ভাৰৰ জুতি লোৱাৰ লগতে খাদ্য সম্ভাৰ সন্দৰ্ভত সংগ্ৰহ কৰে বিস্তৃত তথ্য। পুৱাই মৈদামস্থলীত ইউনেস্কোৰ পৰ্যবেক্ষক লিম সিং সিয়ান উপস্থিত হোৱাৰ পাছতে বিহু নৃত্য, পৰম্পৰাগত লাইলুং খাম নৃত্যৰে আদৰণি জনোৱা হয়। শনিবাৰে প্ৰথম দিনটোতে ইউনেস্কোৰ বিশেষজ্ঞৰ প্ৰতিনিধিজনে পৰ্যবেক্ষণ কৰিছিল ঐতিহাসিক মৈদামস্থলীৰ কিছু অংশ। পুৰাতত্ত্ব বিভাগ আৰু জিলা প্ৰশাসনৰ সৈতে মিলিত হৈছিল এক আলোচনাত। ভৱিষ্যত আমি আশা কৰিছোঁ আমি হ'ব বুলি, কিন্তু আজি তেওঁ মনৰ যিখিনি ফূৰ্তি আদৰণি যিটো পালে সেইটো তেওঁ স্বীকাৰ কৰিছে, জীৱনত মই নাই পোৱা বুলি কৈছে। তেখেত খুব ছেটিছফাই আছে আৰু ইয়াতে তেওঁ যিমানখিনি কথা ৰাইজক সুধিছে বা গভৰ্ণমেণ্ট অফিচাৰসকলক, দুইখন জিলাৰ DC চৰাইদেউ, NDC শিৱসাগৰ, গোটেই টীম হ'ল টীমে ইয়াতে পাৰ্টিচিপেট কৰিছে এই তেওঁ এৰেঞ্জমেণ্টত। ইয়াত যিটো অনগয়িং প্ৰচেছ চলি আছে আমাৰ এতিয়া ৱৰ্ল্ড হেৰিটেজ হ'বৰ কাৰণে চৈদাম মৈদাম থলী, আমি ভাবিছোঁ এই ফাৰ্ষ্টটো ভিজিটতে যাতে ডিক্লেয়াৰ দিয়ে আৰু অসমৰ সকলো শ্ৰেণীৰ ৰাইজে সহায় কৰিছে, দল সংগঠন সকলোৱে সহায় কৰিছে। তিনিদিনীয়া সূচীৰে মৈদাম ক্ষেত্ৰ ভ্ৰমণ কৰি তথ্য আৰু সমল সংগ্ৰহৰ লগতে মৈদামৰ ঐতিহাসিক গুৰুত্ব বিচাৰ কৰি প্ৰতিবেদন দিব ইউনেস্কোৰ বিশেষজ্ঞৰ প্ৰতিনিধিগৰাকীয়ে। উল্লেখ আছে আহোম যুগৰ 150টাৰো অধিক মৈদাম দেখিবলৈ পোৱা যায় চৰাইদেউত। সোণাৰীৰ পৰা হান সিং কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।